বাবে ক্ষয় অভামাজে হবি রাজন হঙ্গে চলে না পতি দেখি ভয়ারে হঙ্গে চলে না পতি দেখিতে ভুবন কতুক্ষণে পাইলা গুয়া হভার ভিতর রাম হরি রাম হরি বুলা নিরন্তর দয়ারে রাম হরি রাম হরি বুলা নিরন্তর সেনাপতি কল্পজিৎ মহারাজ হাসেনে কুশলে মোৰ ৰাজ্যৰ যত প্ৰজাগণ কৰিছেনে সকলো প্ৰজাই সুখে সন্তোষে ভাগ লৈছেনে বাৰু সকলো প্ৰজাই পুৱা সন্ধ্যা প্ৰভু শ্ৰীকৃষ্ণৰ নাম দিয়া কল্পজিৎ মোক ৰাজ্যৰ মংগল বাতৰি মহারাজ রাজ্যের সকলো প্রজারে মঙ্গল সকলো প্রজা কেবল কৃষ্ণ চিন্তাতে মগ্ন শুনি সুখী হলো সেনাপতি মই তোমাৰ বাণীত শুনো যদি নিতে প্ৰজাৰ মংগলৰ বাতৰি সন্তৰত লভো মই অশেষ তৃপ্তি মোৰ ৰাজ্যৰ প্ৰজাসকলৰ অভাৱ অভিযোগৰ ওপৰত তুমি তীক্ষ্ণ দৃষ্টি ৰাখিবা যদি কোনোজন প্ৰজা হয় অভিযোগৰ সন্মুখীন সেই কথা তুমি আহি মোক ব্যক্ত কৰিবা ঈশ্বৰৰ কৃপাত মোৰ ৰাজ্যৰ সকলো প্ৰজাই সুখে সন্তোষে কৰিছে বাস ইয়াতকৈ আৰু এজন ৰজাক কি লাগে সেনাপতি হয় মহারাজ কিন্তু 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 কি সেনাপতি কিন্তু এক বিপদৰ আগজাননী আহিছে মহারাজ বিপদ হয় মহারাজ চোৰাংচোৱাৰ মুখে লভিল সংবাদ মগধ ৰাজ জৰাখণ্ডই দিগ্বিজয়ৰ কৰিছে সূচনা কি কি কোৱা সেনাপতি আৰু মহারাজ জৰাখণ্ডৰ ভয়ত বহুতো ৰজাই বিনা যুদ্ধে বশ্যতা কৰিছে স্বীকাৰ সি বোলে পৃথিৱীৰ পৰা কৃষ্ণৰ নাম লুপ্ত কৰি দিব বিনা যুদ্ধে বৈশ্যতা স্বীকাৰ হয় মহারাজ এই যে অতি পৰিতাপৰ কথা সেনাপতি এই যে অতি পৰিতাপৰ কথা মহারাজ জৰাখণ্ডৰ ভয়ত বহুতো ৰজাই বিনা যুদ্ধে বশ্যতা কৰিছে স্বীকাৰ কিন্তু কিন্তু মহারাজ সেনাপতি আপুনি চিন্তা নকৰিব আমাৰ সৈন্যৰ পৰা প্ৰস্তুত ৰাখিছো যুদ্ধৰ বাবে দেশ প্ৰাণ বিসৰ্জন দি হলেও জন্মভূমিক কৰিম ৰক্ষা সেনাপতি তোমাৰ বীৰত্ব আৰু দেশ প্ৰেমৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে কিন্তু সেনাপতি জৰাসন্ধ হৈছে মহা অহংকাৰী দুৰাচাৰী আৰু মূৰ্খ সেই কৃষ্ণৰ মহিমাৰ কথা কি বুজিব সেনাপতি মহারাজ যদুপতি আমাৰ সহায় হলে হাজাৰ জৰাখণ্ড আহিলেও একো বিঘিনি ঘটাব নোৱাৰে তাৰ বাবে
মহারাজ একদম নিশ্চিন্তে থাকক মহারাজ। উৎসাহিত হলো মই তোমাৰ বাক্য শুনি। গতিকে বলে কল্পজিত, ক্ষত্ৰিয় ধৰ্ম পালন কৰি যুদ্ধৰ বাবে আমি হওঁগৈ প্ৰস্তুত। বলক মহারাজ।